নমস্কার সমূহ অসমবাসী এনডেকা ইউটিউব চেনেলে স্বাগতম জনালো। কি খবর আপোনালোকৰ? নিশ্চয় ভাল আৰু মোৰো ভাল। আপোনালোকে থাৰ্মেল এখন দেখি গমে পাইছে আজি ভিডিঅ'টো কিহৰ ওপৰত হ'বলৈ গৈছে। আৰু আজি ভিডিঅ'টো মেইন বিষয় হ'ল ডাউৰীত অনুষ্ঠিত শ্ৰী শ্ৰী কালী পূজা। গতিকে এই কালী পূজাৰ সম্পূৰ্ণ প্ৰচেছটো আপোনালোকক আৰম্ভণিৰ পৰা শেষলৈ দেখাই থাকিম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। এতিয়া বলক, ডাউৰীত অনুষ্ঠিত এই কালী পূজাৰ এই মালা চব ধুনীয়াকৈ সজাই ৰাখিছে ইয়াৰে ৰাজবাসীয়ে। গতিকে আপোনালোকে চাব পাৰে, ধুনীয়া সুন্দৰ। এইখন আপোনালোকে দেখিছে, এইখন হৈছে মেইন প্ৰৱেশদ্বাৰ আৰু এইখনৰ তলে তলে আমি এটা সম্পূৰ্ণ পূজাখন চাম। গতিকে সুন্দৰ উপভোগ কৰিম। গতিকে আপোনালোকে চাব। গতিকে আহি পালোঁ এতিয়া ডাউৰী কালী মন্দিৰ। গতিকে আপুনি দেখিছে এয়া মা কালী, চাওক আপোনালোকে ধুনীয়া মা কালী। ফ্ৰেণ্ডছ, সেৱা এটা জনালোঁ। আপোনালোকে দেখিছে সেৱা কৰিলোঁ মা কালী। আপোনালোকে দেখিছে এয়া আছে চেলফি প্ৰতিযোগিতা, কিন্তু বৰষুণৰ ফলত চব বিধ্বস্ত হৈ গৈছে। গতিকে দেখিছে আপোনালোকে এই ধুনীয়া সুন্দৰ পৰিৱেশ আছিল, যি কিনে বৰষুণে ধ্বংস কৰি পেলাইছে চব। বিৰাট পূজা মানে আলিমূলি কৰি দিছে গোটেই। চাওক আপোনালোকে, চাওক আপোনালোকে মা কালী মন্দিৰত ঠিক ওচৰতে থকা বাবা গণেশ, এয়া দেখিছে আপোনালোকে। চব ফ্ৰেণ্ডছ, আপোনালোকে দেখিছে এয়া ডাউৰী বিশাল পূজা। এই বিশাল পূজাখন পৰিচালনা কৰি আছে, দেখিছে আপোনালোকে এই যে এখেত পূজা, এখেত এই মেইন যিখন পূজা বিখ্যাত পূজা, এইৰ দ্বাৰা পৰিচালনা হৈছে। গতিকে এই খুৰাৰ পৰা জানিব পাৰিম এই পূজাৰ এই পূজা আৰম্ভণি কেতিয়াৰ পৰা হৈছিল আৰু কেনেকৈ কেনেকৈ হৈছিল আৰু কিছু কিছু মানুহ লগত লাগে পচিছিল বস্তুটো। আৰু যি কি নহওক এই বস্তু সম্পূৰ্ণ তথ্যখিনি সমূহ অসমবাসীক খুৰাৰ পৰা নিশ্চয় জানিব পাৰিম। আপোনাৰ নামটো কওকচোন। মোৰ নাম মিন্টু দত্ত হয়। আমি আপোনালোক আটাইকে আপোনালোকৰ চেনেলৰ জৰিয়তে দীপাৱলীৰ শুভেচ্ছা জনাইছোঁ আৰু শ্ৰী শ্ৰী শ্যামা পূজাৰ আনন্দ উৎসৱ জনাইছোঁ, সেৱা জনাইছোঁ। এইখন পূজা আমি কেতিয়াৰ পৰা হৈছে আমি নাজানো, কিন্তু আমাৰ ইতিহাস তেনেকুৱাকৈ লিপিবদ্ধ নাছিল। কিন্তু এতিয়া আমি এতিয়া আমি আমাৰ এইখিনি আমি লৈ লৈছোঁ যে আজিৰ পৰা 57 বছৰ আগৰ পৰা আমাৰ হাতত ইতিহাসখিনি আজি লিপিবদ্ধ হৈ আছে। তাৰে আগৰখিনি আমাৰ ইমান শিক্ষিত মানুহ নাছিল, লিখিত মানুহ নাছিল, গতিকে তেওঁলোকে ৰাখিব পৰা নাছিল, সংৰক্ষণ কৰিব নাছিল। কিন্তু বহু বছৰৰ আগৰ পৰা চলি আহিছে এইখন পূজা। যাই হওক, এইখন পূজা আজি ইমান বছৰ চলি আছে আৰু আপোনালোকে দেখা পাইছে যে এতিয়া ইয়াত ভক্তৰ ভিৰ বহুতিছে। কিন্তু এইবাৰ প্ৰাকৃতিক অৱস্থাই এনেকুৱাকৈ জুৰুলা কৰিছে, মানুহে আহিব পৰা নাছিল, তথাপিতো হাজাৰ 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 ভক্ত আহি গৈছে। ইতিমধ্যে থিয়েটাৰত সোমাইছে, মন্দিৰ সোমাইছে, বহু লোক ঘূৰি গৈছে। এইখন পূজাৰ মাহাত্য এইটোৱেই যে কথিত আছে যে ভক্তসকলে ভাবে যে যিসকল মানুহৰ যি ভাবি কালী মন্দিৰত সেৱা প্ৰদান কৰে তাকেই ফল পায় বুলি কয়। আমি দেখি আহিছোঁ এই ধৰণৰ ব্যৱস্থাখিনি চাই আহিছোঁ যে আপোনালোকে ইয়াত কালি আহিলে গম পালে যে ইয়াত হাজাৰ হাজাৰ বোম মাৰে, মানুহে বোম মাৰে। যে বোম মৰাৰ কাৰণটো এইটো যে তেওঁলোকে ভাবিছে যে যিসকল ল'ৰা ছোৱালীৰ জন্মগতভাৱে মাত নুখুজে বা কিবা কাৰণত নুখুজে, তেতিয়া এই বোমৰ পৰা মা কালীৰ প্ৰভাৱ পৰে আৰু মা কালীৰ জৰিয়তে তেওঁলোকে মাত পোৱাই বুলি ভাবে। ইয়াত বিভিন্ন আখ্যান আছে, বিভিন্ন কথা আছে, গম্ভীৰ কথা আছে। তাৰ ভিতৰত এনেকুৱা কথাখিনি আছে যে এইটো মন্দিৰত অহাৰ পিছত যে ঘৰত তেওঁলোকৰ পৰিয়ালত আমাৰ যিটো মহামাৰী বুলি কয়, এই মহামাৰীৰ পৰা কোনো কাৰণে মহামাৰী তেওঁলোকক মানে আক্ৰমণ কৰিব নোৱাৰে বুলি ভাবে আৰু সেয়েহে এইটো লৈ থাকে। আৰু মানস যিখিনি কৰে, যিভাৱে মানস কৰে নিজৰ ল'ৰা ছোৱালীকে দুজন যিকেনে হওক, তেওঁলোকে সেইধৰণে ফল প্ৰাপ্তি পোৱা বুলি কৈছে। আৰু মনোবাঞ্চ পূৰণ হয়, হয় মনোবাঞ্চ পূৰণ হয়। গতিকে খুৰাৰ পৰা জানি বহুতে ভাল লাগিল আৰু এই বিশাল পূজা আগলৈ এনেই ইয়াত পূৰা ডাঙৰ হৈ থাকক, গতিকে সেইটোৱে কামনা কৰিলোঁ। আৰু খুৰাৰ পূজা ভৱিষ্যত আৰু মংগল হৈছে কামনা কৰিলোঁ, দীঘাই কামনা কৰিলোঁ। হয়, আমি আপোনালোকক আটাইতকৈ ধন্যবাদ জনাইছোঁ। নমস্কাৰ নমস্কাৰ। আহি আহি এতিয়া পালোঁ কাপোৰৰ দোকান, আৰু কাপোৰৰ দোকান মহিলা তথা বান্ধৱীসকলৰ কাৰণে ধুনীয়া কাপোৰ দেখিছে আপোনালোকে। ইয়াত কলিপাত, মিক্স পাত, ৰিহা, এভ্ৰিথিং চব আছে, মানে মই যেখানে জানো সেইখিনি ক'লোঁ আপোনালোকক। গতিকে মই দেখাই দিছোঁ চাওক, এয়া চব ধুনীয়া ধুনীয়া কাপোৰ আহিব পাৰে। আৰু এই ডাউৰীত অনুষ্ঠিত এই কালী পূজাত নিশ্চয় আহিব। আৰু দাদা আপোনাৰ নামটো কওকচোন। মোৰ নাম নিলচান খান। আৰু আপোনাৰ ঘৰ ক'বচোন? মোৰ ঘৰ চেঙাত। চেঙাত, এই চেঙাৰ পৰা আহিছে যি কি নহওক এই বৰষুণৰ প্ৰভাৱত এই বিক্ৰী বাৰ্তা সুবিধা হোৱা নাই, সুবিধা হোৱা নাই। গতিকে ফ্ৰেণ্ডছ আপোনালোকে আহক, যি কি নহওক মানে কি মনত দস্তু কমি নাথব, আহক আৰু নিশ্চয় ইয়াৰ পৰা আহি লৈ যাওক। দাদাৰ আহিলে মানে কি আৰু মোৰ চেনেলৰ পৰা কোনোবা যদি বান্ধৱী তথা মহিলাসকলে আহে তেতিয়া কিবা ডিস্কাউণ্ট হ'ব না পাইছোঁ বাৰু? মই যদি এনেকৈ ডিস্কাউণ্ট কৰি দিম দিয়া। অঁ ঠিক আছে, এটা ধন্যবাদ জনালোঁ। চাওক আপোনালোকে ধুনীয়া ধুনীয়া কাপোৰ মানে একদম হোৱা নাই, যিকোনো বৰষুণৰ প্ৰভাৱৰ ফলত। গতিকে অভিজিৎ দাদা কেমেৰা কৰি দেখা আছে, চাওক আপোনালোকে ইয়াত ছোৱালীৰে মানে এভ্ৰিথিং কাপোৰ পোৱা যায় ন দাদা, ছোৱালীৰে পোৱা যায়। ঠিক আছে, চাওক আপোনালোকৰ ঘৰ ক'ত? বৰপেটা। বৰপেটাৰ দোকান আহি পালোঁ, চাওক আপোনালোকে। আৰু দাদা আছে, আৰু দাদাৰ পৰা জানিব বিচাৰিম ইয়াত মানে কি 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 আচাৰ পোৱা যায়। পাহৰ গজা পোৱা যাব, আম পোৱা যাব, মিক্স পোৱা যাব, কেটলি পোৱা যায়, কেটলি পোৱা যায়। আচ্ছা, তাৰপিছত আপোনাৰ ভোট জলি আছে, পাহৰ গজা আছে, কঁঠালৰ আছে,
গতি আমি লাগেছো বর্তমান কিনা নাই কারণ আমার তিনি না আমার যি কি নক ভবিষ্যতে আহিব আর এই সোনা লই যাব বাইদেরপর আজি প্রথম দর্শন দেখেছে উপন্যাস তথা এভরিথিং সব মানে কিতাব পাওয়া যায় সব এয়া জিলাপি পগাই আছে গতি সবসুন আপনার এনেক পগাই ইয়ারপর প্রস্তুত হয় আপনার সুন্দর উপভোগ করলো বরষুণের মনে তোমার কেনা লাগেছে এই পিঠাখন ডাঙরকে কক আপনি কিন্তু প্রকৃতির যেটা মানে সেই সেটি প্রবলেম পাইছে গোটে সমসম্পাসী আহিব ইয়াত মানে এই ডাউটি অনুষ্ঠিত হয় বিশাল পূজাখন আহিব আর সুন্দর উপভোগ করব আর যিকোনা বহুতে ডাঙর হয় এই নলবারীর অন্তর্ভুক্ত এই ডাউটিত বহুতে ডাঙর হয় গতি এই পূজাখন সুন্দর উপভোগ করব আপনাদের ইয়াত মানে কি রাষ্ট্র থিয়েটার ডাঙর ডাঙর মানে যিকোনো থিয়েটার চলি থাকে আর ইয়াতে দেখিছে আপনাদের ইয়াত প্রতিমূর্তি আপনাদের চাওক প্রত্যেক মানে মা পার্বতীর বহুটা অংশরূপ আপনাদের দেখি আছে গতি চাওক আপনাদের চাব পড়ে প্রতিমূর্তি সজা রেখেছে ডাউরি রাজবাসীয়ে সো ফ্রেন্ডস পূজাখন সম্পূর্ণ আরম্ভণির পর শেষ হলে চালু গতি পূজাখন চাই কেনেকুৱা লাগিছে আপনাদের কমেন্ট করি মানে এন্ডেকা ব্লগ চ্যানেল নতুনক আছে লাইক করব কমেন্ট করব আর সাবস্ক্রাইব করব আর কাকত থাকা বেল আইকনটা টিপি অন করে দিব গতি সমূহ অসমবাসীক ধন্যবাদ জানালো।